নমস্কাৰ সকলোকে স্মাৰ্ট আইএছ ফাউণ্ডেশ্যনৰ আসাম উইকলি কাৰেণ্ট এফেয়াৰ্ছ সেশ্যনৰ অসম প্ৰহৰীলৈ সকলোকে স্বাগতম জনাইছো মাইসেল্ফ প্ৰিন্স জৈন আৰু আজি আমি কথা পাতিম বিগত সপ্তাহৰ কিছুমান সাম্প্ৰতিক ঘটনাৱলী কাৰেণ্ট এফেয়াৰ্ছ যিসমূহ অসম প্ৰস্পেক্টিভৰ বাবে বহুত বেছি ইম্পৰ্টেন্ট so these are the topics of last week. Okay, so the first topic is a new chapter in Brics cooperation. এই টপিকটো আমাৰ জিএছ পেপাৰ 2 স্পেসিফিক্যালি ইন্টাৰনেশনাল ৰিলেশন পার্সপেক্টিভৰ পৰা বহুত বেছি ইম্পৰ্টেন্ট হৈ পৰে সো আমি জানো যে ৰিসেন্টলি গুৱাহাটীত এটা মিটিং হৈ গৈছে ব্ৰিক্সৰ স্পেসিফিক্যালি ড্ৰাগ ট্ৰাফিকিং বা এন্টি ড্ৰাগৰ যেটো এৱাৰনেস কেম্পেইন আদিবোৰৰ কাৰণে সো চাও কি হয় এই মিটিংটো এই topic to our karne kyo important so sao Guwahati hosts the Brics head of anti-drug agency meeting on 6 to 7 July 2026 ঠিক আছে তো 6 আৰু 7 জুলাই তাৰিখে গুৱাহাটী এই মিটিং টু হোষ্ট কৰিছিলে এন্টি ড্ৰাগ এজেন্সি মিটিং অফ ব্ৰিক্স এই মিটিং টু স্পেসিফিক্যালি অৰ্গানাইজড কৰিছিলে নাৰ্কোটিক্স কন্ট্ৰোল ব্যুৰো আন্ডাৰ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্স গৃহ বিভাগৰ নাৰ্কোটিক্স কন্ট্ৰোল ব্যুৰোয়ে এই মিটিংটো গুটেই অৰ্গানাইজ কৰিছিলে এই মিটিংটোতে স্পেসিফিক্যালি গুৱাহাটীত হৈছিলে হেই মৰ্মে গুৱাহাটীৰ এটা ডিক্লেৰেশ্যন এডপ্ট কৰা হয় যিখিনি জগাত বা যিখিনি ঠাইত মিটিং কন্ডাক্ট কৰা হয় যেনেকৈ দিল্লীত যদি মিটিং কন্ডাক্ট কৰা হয় তো দিল্লী ডিক্লেৰেশ্যন এজ লাইক দ্যাট গুৱাহাটীত যেটো মিটিং হৈছিলে এন্টি ড্ৰাগৰ এই মিটিংৰ ক্ষেত্ৰতো গুৱাহাটী ডিক্লেৰেশ্যন এটা ইয়াৰ কিছুমান পইণ্টছবোৰ এডপ্ট কৰা হল কিছুমান নীতি নিৰ্দেশনাবোৰ এডপ্ট কৰা হল যাক আমি গুৱাহাটী ডিক্লেৰেশ্যন বুলি কওঁ ওকে গুৱাহাটী ডিক্লেৰেশ্যন এডপ্ট কৰা হল স্পেসিফিক্যালি ফোকাস ৰখা হল যে ষ্ট্ৰংগাৰ কোঅপাৰেশ্যন এমং ব্ৰিক কান্ট্ৰিজ এগেইনষ্ট ড্ৰাগ ট্ৰাফিকিং এই ড্ৰাগ ট্ৰাফিকিংৰ এগেইনষ্টত ব্ৰিক্স কান্ট্ৰিজৰ মাজত যেটো ষ্ট্ৰংগাৰ কোঅপাৰেশ্যন থাকিব বা এটা ভাল সমন্বয় ব্যৱস্থা থাকিব তেওঁলোকে উমৈহতীয়াকৈ বা এজ এ হোল ব্ৰিক্স কান্ট্ৰি এজ এ মিলি এই ড্ৰাগ ট্ৰাফিকিংৰ ওপৰত এগেইনষ্টত যেটো এৱাৰনেস বা কিছুমান একশন লব সেই কথা এই গুৱাহাটী ডিক্লেৰেশ্যনত পতা হৈছিল ওকে this is important because Guwahati selection shows the growing diplomatic and strategic importance of the Assam and Northeast India so specifically হয় এই কাৰণে অসমৰ পার্সপেক্টিভত এই নিউজটো ইম্পৰ্টেন্ট হৈ পৰে কিয়নো এই মিটিংটো স্পেসিফিক্যালি ব্ৰিক্সৰ মিটিংটো গুৱাহাটীত হৈছে আৰু ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট থিং ফৰ দ্য নৰ্থ ইষ্ট ইণ্ডিয়া টু আৰু ইয়াৰ ক্ষেত্ৰত আমি ক'ব পাৰো যে গুৱাহাটীক এজ এ প্লেস অফ মিটিং চুজ কৰাৰ কাৰণে গুৱাহাটীৰ ডিপ্লোমেটিক অৰ ষ্ট্ৰেটেজিক ইম্পৰ্টেন্সটো আৰু বেছি ইনহ্যান্স হ'ব ঠিক আছে সো what is the Guwahati declaration Guwahati যেটো ডিক্লেৰেশ্যন এডপ্ট কৰিছে এই ডিক্লেৰেশ্যনত কি আছে what is the Guwahati declaration so Guwahati declaration is an outcome document adopted during the BRICS anti-drug agency meeting okay it reflects a shift from the general diplomatic talks to action oriented cooperation আগত কি কথা কোৱা হৈছিল যেতিয়া এই ড্ৰাগ ট্ৰাফিকিংৰ কথা কোৱা হয় জাস্ট এটা ট্ৰেডিশনাল টাইপৰ এৱাৰনেস কেম্পেইন বা এন্টি ড্ৰাগ ট্ৰাফিকিং কিছুমান কেম্পেইন বা স্কিমছ সেইবোৰ লঞ্চ কৰা হয় যেটো জেনাৰেলি ডিপ্লোমেটিক টক্স টু একশন ওৰিয়েন্টেড কোঅপাৰেশ্যনলৈ শিফট কৰাৰ কথা কোৱা হৈছে আগত বাস ডিপ্লোমেটিক টক কৰা হয় যে হয় ঠিক আছে আমি কোঅপাৰেট কৰিম আপোন এই দেশৰ লগত আমি জানো যে গোল্ডেন ক্রিসেন্টৰ কথা আমি জানো গোল্ডেন ট্ৰায়াঙ্গলৰ কথা জানো আমাৰ স্পেসিফিক্যালি ভাৰতৰ একদম ওচৰতে থকা আমাৰ মানে নিয়ারেস্ট নিবিয়াৰ কান্ট্ৰি কোন মিয়ানমাৰ থাইল্যান্ড লাওস এইখিনিতে আমাৰ এটা গোল্ডেন ট্ৰায়াঙ্গলৰ সৃষ্টি হয় পাকিস্তান আফগানিস্তানক লৈ আমাৰ গোল্ডেন ক্রিসেন্টৰ এটা সৃষ্টি হয় এই দুটা পইণ্টক এই দুটা চেক পইণ্টক আমাৰ ড্ৰাগ ট্ৰাফিকিং বা ইলিগেল এক্টিভিটিজৰ কাৰণে বহুত বেছি পপুলাৰ এৰিয়া বুলি ভবা হয় সো এনেবোৰ ক্ষেত্ৰত কি হয় যেটা ডিপ্লোমেটিক টক্স যেতিয়া হৈ থাকে আসলতে মুখেৰে কথা চুক্তি হৈ থাকে কিন্তু একচুয়াল একশন প্লান লোৱা নহয় সো এতিয়া ব্ৰিক্সৰ এই মিটিংত গুৱাহাটী ডিক্লেৰেশ্যনত এটা কথা কোৱা হৈছে it is beyond the diplomatic talks to real action oriented approach so it focuses on কি কোৱা হৈছে এই গুৱাহাটী ডিক্লেৰেশ্যনত ফাৰ্স্টত প্ৰথমতে চাওক combating synthetic drugs synthetic drugs কম্বেট কৰিব লাগে controlling
precursor chemical, strengthening intelligence sharing, enhancing operational coordination, building institutional capacity, and tackling dark net and cryptocurrency based drug trafficking. এতিয়া কি হয় ডার্ক ওয়েবত গৈ ক্রিপ্টোকারেন্সির ধারাও ড্রাগসৰ বেচা কিনা হয় ঠিক আছে আৰু আন মাধ্যমেৰেও কিছুমান কেমিক্যাল এনেকুৱা আছে সেই কেমিক্যালবোৰো বেচা কিনা হয় সো সকলোবোৰৰ ক্ষেত্ৰত কন্ট্ৰোল কমবেট এই প্ৰচেষ্টাটো এই গুৱাহাটী ডিক্লেৰেশ্যনৰ দ্বাৰা adopt কৰাৰ কথা কোৱা হৈছে it gives the importance to the collective action because drug trafficking is now a transitional organized crime ঠিক আছে so specifically এতিয়া only drug trafficking is not only limited to the drug trafficking it is a holistic crime okay it is a holistic crime transitional organized crime বুলি কোৱা হৈছে organized crime কা কয় যেটো এটা well developed এটা channel of crime থাকে বা well developed channel থাকে organized ভাবে মানে ইয়াত ক্রাইম কৰাক লৈ ক্রাইমৰ আফটাৰ সিন কি হ'ব ক্রাইমৰ কনসিকুৱেন্সেস কি আহিব ক্রাইমৰ ৰিটাৰ্ন অ্যাকশন কি আহিব তাক কেনেকৈ এলিমিনেট কৰিব লাগে সকলোবোৰ একেবাৰে ব্যৱস্থিত হৈ থাকে দ্যাটস ওয়াই ইট ইজ নন এজ দা অৰ্গেনাইজড ক্রাইম সো ড্ৰাগ ট্ৰাফিকিং টু এতিয়া অৰ্গেনাইজড ক্রাইম হৈ গৈছে বুলি কথা কোৱা হৈছে ঠিক আছে সো ইয়াক ৰোধ কৰিবলৈ এই গুৱাহাটী ডিক্লেৰেশ্যনত কিছুমান point highlight কৰি দিয়া হৈছে major area of cooperation in Guwahati declaration কি আছিল major area of cooperation in this meeting so first thing is combating synthetic drugs like new psychoactive substances মানে কি হয় এনেকুৱা কিছুমান chemical substances যেটো কনজিউম কৰিলে মানুহে নিজৰ বডিৰ কন্ট্ৰোল টোটালি লষ্ট কৰি দিয়ে আৰু এই psychoactive substances বোৰ কেনেকুৱা এটা সাবস্টেন্সেস হয় এনেকুৱা ধৰণৰ সাবস্টেন্সেস যেটুক আপুনি বা কোনোবা কেমিক্যাল ল্যাবৰেটৰীটো সহজভাৱে ডিটেক্ট কৰিব নোৱাৰে দে আৰ not very easy to detect ঠিক আছে so synthetic drugs and new psychoactive substances are emerging as a serious global threat these drugs are difficult to detect because their chemical composition can be quickly altered এই ড্ৰাগছৰ কেমিক্যাল কম্পোজিশন বহুত খুনকালে অল্টাৰ্ড কৰি দিব পৰা যায় ৰিভাৰ্স ইঞ্জিনিয়াৰ্ড কৰিব পৰা যায় দ্যাটস ওয়াই ইট ইজ ভেরি ভেরি ডিফিকাল্ট টু ডিটেক্ট সো BRICS cooperation can help in early detection laboratory testing sharing chemical profile controlling precursor chemicals এই যেটো সিনথেটিক ড্ৰাগছৰ ক্ষেত্ৰত BRICS cooperation এই কোঅপাৰেশনত 4-5টা পইণ্ট early detection laboratory testing sharing intelligence এইবোৰৰ কাৰণে এটা কান্ট্ৰি আনটো কান্ট্ৰিক বহুত বেছি হেল্প কৰিব পাৰিব কোঅপাৰেট কৰিব পাৰিব that's how এই প্ৰবলেমটো যেটো সিনথেটিক ড্ৰাগৰ প্ৰবলেম at least for the group of this BRIC country এই group of BRICS countryৰ ভিতৰত অন্তত অলপ কমিব ওকে ইন্টেলিজেন্স শেয়ারিং এতিয়া ইন্টেলিজেন্স শেয়ারিং কোনোবা এটা দেশৰ লগত কিছুমান ইনফৰমেশন আছে যদি কোঅপাৰেশন কৰে ব্রিক্স এটা গ্ৰুপ হয় সো ব্রিক্সৰ আন্ডাৰত যদি ধৰি লওক ভাৰত আৰু ইৰানৰ মাজত যদি এই কোঅপাৰেশন আছে কিয়নো দুয়োটা কান্ট্ৰি অলৰেডি ব্রিক্সৰ মেম্বাৰ হয় তো যদি ভাৰতে ইৰানে কিবা ভাৰতক ইনফৰমেশন দিয়ে ইন্টেলিজেন্স বা ইন্টেলটো দি দিয়ে তেতিয়া ভাৰতে এটলিস্ট গম পাব যে these are the information and এতিয়া ইয়াৰ কাৰণে আমি এই একশনটো লব লাগিব সো ইনফৰমেশন শেয়ারিং ইন্টেলিজেন্স শেয়ারিং is also the major part drug trafficking network operate across border real time intelligence sharing can help in tracking drug routes financial network online drug market traffickers and syndicators of বিচাৰিবলৈ বা এই গুটেই কোনটো ৰুটৰ পৰা ড্ৰাগ ট্ৰাফিক হৈ আছে এই গুটেই জানিবলৈ বহুত বেছি সুবিধাজনক হয় ঠিক আছে নেক্সট থিং operational coordination specifically joint investigation border surveillance maritime route monitoring এইবোৰৰ ক্ষেত্ৰত বহুত বেছি ইম্পৰ্টেন্ট হৈ পৰে capacity building training of enforcement officer নিজৰ যেটো সামৰিক বল বা পুলিশ বা অৰ্ধসামৰিক বল এই সমূহক ড্ৰাগ ট্ৰাফিকিংৰ ওপৰতো আমি ট্ৰেনিং দিব লাগে যেতে বৰ্ডাৰত ড্ৰাগ ট্ৰাফিকিং হ'ব দিয়া নহয় ওকে মডাৰ্ন ফৰেনসিক ল্যাবৰেটৰী সাইবার ইনভেস্টিগেশন টুল ডাটা এনালিটিক্স আৰু স্পেসিফিক্যালি ফাইনান্সিয়াল ইন্টেলিজেন্স এইবোৰ বহুত বেছি
capacity building or ক্ষেত্ৰত এইবোৰৰ ওপৰতো আমি যদি বেছি emphasis কৰো financial intelligence হোক data analytics হোক এইবোৰে আমাক ড্ৰাগ ট্ৰাফিকিংত যেটো ডাৰ্ক ৱেব ডাৰ্ক পেজ এইবোৰ ব্যৱহৃত হৈ আছে এইবোৰৰ পৰা আমাক স্পেসিফিক্যালি কন্ট্ৰোল কৰাত হেল্প কৰিব ঠিক আছে then why this is important for Assam this Guwahati declaration কিয় অসমৰ কাৰণে বহুত বেছি important so first thing is Guwahati as a diplomatic destination এটা চাওক গোটেই ভাৰতবৰ্ষত এই ব্ৰিক্সৰ যদি ব্ৰিক্সৰ এন্টি ড্ৰাগ ট্ৰাফিকিং যেটো এন্টি ড্ৰাগ ট্ৰাফিকিং যেটো মিটিং হ'ল যদি গুৱাহাটীত হ'ল তো স্পেসিফিক্যালি গুৱাহাটীত এতিয়া বিভিন্ন দেশৰ ৰিপ্ৰেজেন্টেটিভস বোৰ আহিব আৰু এই ৰিপ্ৰেজেন্টেটিভস বোৰ আহিলে গুৱাহাটীৰ এটা ডিপ্লোমেটিক ভ্যালু বাঢ়ি যাব আৰু গুৱাহাটী ইজ আ gateway definitely Guwahati is a gateway for the northeast so Guwahatir ক্ষেত্ৰত আমি এক ইষ্ট পলিচিৰ ইমপ্লিমেন্টেশনৰ কথা ভাবিব পাৰো বা Guwahati সাউথ ইষ্ট এছিয়ান নেশনৰ লগত যেটো ভাৰতৰ সাউথ এছিয়ান নেশনৰ সাউথ ইষ্ট এছিয়ান নেশনৰ লগত যেটো কানেক্টিভিটি এই কানেক্টিভিটি আৰু বেছি এনহান্স কৰে it is Guwahati is playing as a role of gateway to enter in the Southeast Asia through South Asia. So, Guwahati is a diplomatic destination hosting BRICS level meetings showing that Guwahati is not only a regional city but also an emerging diplomatic destination. Okay. It reflects the growing importance of Assam in India's foreign policy, strategic outreach. Then it is also support India's idea to taking diplomacy beyond New Delhi. এতিয়া ভাৰতৰ এটা নতুন ভাৰতৰ এটা আইডিয়া ধৰি লওক আগৰ যিমান ডিপ্লোমেটিক মিটিংস এন্ড অল বা ফৰেন ডেলিগেটস আহে ডিপ্লোমেটিক মিটিংস এন্ড অল হয় ক্যাপিটেলত হয় জেনাৰেলি ৰাজধানীত হয় দ্যাট ইজ দিল্লীত হয় কিন্তু এতিয়া ভাৰতে বিচাৰিছে যে ভাৰতৰ প্ৰত্যেকটো আপোনালোকে জানে অলৰেডি যে G20 ৰ মিটিংও কাশ্মীৰত কৰোৱা হৈছিল so that is why so India is matlab liking ba India is moving towards this thing ki India ei jikono important meetings hoy ei important meeting India strategic point gurotu hok not only concentrated in the capital that is Delhi okay so Assam as a gateway of northeast and southeast Asia already moi koisu je Assam connects mainland India with the northeast it is also central to India's Act East policy G2 already Southeast Asia pora jodi South Asia pora Southeast Asia logor connectivity koa hoy agot ki asile look east now Act East okay so Act East er khetrot Kaladan multimodal jitu project ase IMT trilateral highway er kotha ami sabo paru thik ase Kaladan multimodal project IMT trilateral highway India Myanmar and Thailand er jitu highway এইবোৰ প্ৰজেক্টৰ দ্বাৰা কি কৰা হৈছে সাউথ ইষ্ট এছিয়া আৰু সাউথ ইষ্ট এছিয়া म्यांमार থাইল্যান্ড লাওস কম্বোডিয়া ভিয়েটনাম মালয়েছিয়া ইন্দোনেছিয়া ব্রুনেই ফিলিপাইন এই আদি দেশবোৰ এন্ড সাউথ এছিয়া দ্যাট ইজ ইন্ডিয়া এন্ড অল সো এই ইন্ডিয়া এন্ড অলৰ ইন্ডিয়াৰ ক্ষেত্ৰত এটা প্লাস পইণ্ট কি হৈ যাব যে বাহিৰৰ যিবোৰ দেশ আহিব যেনেকৈ ইৰাণ এন্ড অল যিবোৰ আফগানিস্তান এন্ড অল যিবোৰ আদাৰ কান্ট্ৰিজ তেওঁলোকে যদি সাউথ ইষ্ট এছিয়াৰ লগত সংযোগ স্থাপন কৰিব বিচাৰে ইন্ডিয়া উইল প্লে দ্য ভাইটাল ৰোল ইন দিস কেস বিকজ ইন্ডিয়া হেজ দ্য এন্ট্ৰি পইণ্ট টু দ্য সাউথ ইষ্ট এছিয়া থ্ৰু নৰ্থ ইষ্ট okay through northeast so Assam as a gateway of northeast and southeast Asia Assam connects mainland India with the northeast it is also the central to the India's Act East policy okay so Assam's location gives importance in connectivity border management trade routes regional diplomacy and all okay and in case of third point internal security relevance northeast is a vulnerable for drug trafficking definitely northeast is very much vulnerable for drug trafficking because its proximity with the Myanmar okay Myanmar Thailand Laos that is the golden triangle for the drug trafficking so definitely northeast is the vulnerable point for drug trafficking due to the proximity of international border drug trafficking also links with the organized crime money laundering arms smuggling youth addiction social instability okay therefore BRICS level cooperation can be strengthened in Assam's anti drug enforcement capacity so jetia yat BRICS or nisina eta group or meeting hoy tetia definitely Assamor to
এটা প্রভাব পড়ে যে এন্টি ড্রাগিং এফোর্টসৰ ক্ষেত্ৰতো অলপ প্ৰভাৱ পৰা দেখা যায় ওকে এন্ড ইকোনমিক অপৰচুনিটি ডেফিনেটলি ইটস আ ভেৰি মাচ ইকোনমিক অপৰচুনিটি কিয়নো যেতিয়া বাহিৰৰ দেশৰ ব্যক্তিসকল ডিপ্লোমেটছ সকল যেতিয়া আমাৰ গুৱাহাটীত আহে তেতিয়া নট অনলি ফৰ দ্যাট মেটাৰ আমাৰ টুৰিজমত বেছি হেল্প হয় আমাৰ লজিষ্টিকত হেল্প হয় আমার এডুকেশন হেলথ কেয়ার রিনিউয়েবল এনার্জি ডিজিটাল কানেক্টিভিটি এগ্রো প্রসেসিং ন্যাচারাল গ্যাস পেট্রোলিয়াম সেক্টর এইবোৰকো আমি ভিজিট কৰাব পাৰো সো ইয়াতো আমাৰ ইকোনমিক বেনিফিট ইকোনমিক সেক্টৰৰো বুস্ট হোৱাৰ এটা ডেফিনেটলি চান্স থাকে ওকে সো ইয়াৰ এই প্ৰশ্নৰ আমি ওয়ে ফৰৱাৰ্ড কি লিখিম এই প্ৰশ্নৰ আমি ওয়ে ফৰৱাৰ্ড কি লিখিম আমি প্ৰথমতে দেখিলো হোৱাট ইজ গুৱাহাটী ডিক্লেৰেশ্যন ওকে দেন মেজৰ থিংস ওকে দেন আমি চালো এতিয়া আমি চাওঁ ওয়ে ফৰৱাৰ্ড এই স্পেচিফিকেলি ক্ৰিয়েট এ ব্ৰিক কোঅপাৰেশ্যন চেল ইন আসাম এটা অসমত ব্ৰিক্সৰ যিটো এন্টি ড্ৰাগ মিটিং হৈছে ডেট ইজ ওকে বাট অসমতো ব্ৰিক্সৰ এটা ব্ৰিক কোঅপাৰেশ্যন চেল ক্ৰিয়েট কৰাৰ কথা ক'ব পাৰি আসাম শুড ক্ৰিয়েট এ স্পেচিয়েল চেল টু ফলো আপ এন অপৰচুনিটি ফৰ দ্য ব্ৰিক্স emergence okay it can coordinate with the Ministry of External Affairs, Ministry of Home Affairs, Industry Department, Tourism Department, universities, business chambers, strengthen anti-drug infrastructure অসমে এইটো কৰা উচিত anti-drug infrastructure build কৰা উচিত Assam should improve narcotics intelligence unit okay cyber monitoring forensic labs border surveillance এইবোৰ অসমেও কৰা উচিত যাতে অসমৰ যিটো threat Assamৰ যিটো vulnerability for the drug trafficking এই vulnerability reduce হয় okay then promote Guwahati as an international conference hub এইটো আমাৰ কাৰণে এটা বহুত বেছি ভাল সুবিধা বা সুযোগ কিয়নো গুৱাহাটীক আমি ইন্টাৰনেশনাল কনফারেন্স হাব স্পেসিফিক্যালি আমি যদি দিল্লীৰ কথা চাওঁ ভাৰত মণ্ডপমত কি কৰা হয় কনফারেন্স হল ডাঙৰ মিটিংবোৰ পাতাৰ কাৰণে এতিয়া ভাৰত মণ্ডপমৰ নিচিনা ব্যৱহাৰ কৰা হৈছে তেনেকুৱা যদি আমি গুৱাহাটীতো এটা কিবা অলৰেডি আমি সেটআপ কৰিছো কিন্তু আৰু যদি ইনফ্ৰাষ্ট্ৰাকচাৰ এনহান্স কৰি গুৱাহাটীক এজ এ কনফারেন্স হাব অফ দ্য নৰ্থ ইষ্ট ইণ্ডিয়া যদি সজাই তুলিব পাৰো ইট উইল বুষ্ট আৱাৰ ইকনমি ইট উইল বুষ্ট আৱাৰ টুৰিজম ইট উইল বুষ্ট আৱাৰ diplomatic relation it will boost our specifically image in the all over Indian subcontinent বাকিবোৰ স্পেচিফিক ৰাজ্যৰ লগত অসমৰ যিটো তুলনা অলপ বেছি ভালকে হ'ব কিয়নো অসমক এক্টিস পলিচিৰ যিটো গেটৱে হিচাপে এক্ট কৰোৱা হ'ব ক্লাইমেট চেঞ্জৰ ক্ষেত্ৰত অসমক এক্সাম্পলত ব্যৱহাৰ কৰা হ'ব কিয়নো ক্লাইমেট চেঞ্জ স্পেচিফিকেলি অসমৰ যিটো জলবায়ুত স্পেচিফিকেলি মনসুনৰ এটা ডাঙৰ ৰোল আছে আৰু মনসুনৰ যিটো ক্লাইমেট এৰিয়া সেইটো আদাৰ নৰ্দাৰ্ণ এৰিয়াতকে অলপ বেটাৰ হয় ওকে ৰিভাৰ মেনেজমেন্ট ব্ৰহ্মপুত্ৰ ৰিভাৰ মেনেজমেন্ট ট্ৰেড এণ্ড লজিষ্টিক টুৰিজম সোসাইটি সিকিউৰিটি কোঅপাৰেশ্যনৰ ক্ষেত্ৰত গুৱাহাটী ক্যান হোষ্ট more international event related to these things okay and the final is link diplomacy with the local economy এতিয়া Assam should connect BRICS cooperation with local sector কেনেকে tea tourism bamboo handloom agriculture silk development digital service and specifically 45 our GI tech products আমি তাত শো আপ কৰিব পাৰো that is আমি আমাৰ কালচাৰক বেছি ভালকে প্ৰমোট কৰি আছো okay and the final is ensure sustainable development international cooperation should not lead the unplanned urbanization Assam must protect Brahmaputra ecology wetland forest indigenous and land rights biodiversity zone okay so আমি যিমান ডিসকাস কৰিছো এই ডিসকাশনৰ ওপৰত ভিত্তি কৰি এটা প্ৰিলিমছ প্ৰেক্টিস কোৱেশ্চন দিয়া আছে এই কোৱেশ্চনৰ আনসাৰ আপোনালোকে কমেন্ট সেকশনত দিব আৰু প্ৰত্যেক গৰাকী ব্যক্তিয়ে ইনশিওর কৰিব যে এই প্ৰশ্নৰ উত্তৰ আপোনালোকে কমেন্ট সেকশনত দি আছে ওকে ইয়াৰ ওপৰতে ভিত্তি কৰি এটা মেইনছ প্ৰেক্টিস কোৱেশ্চন দিছো সো জাস্ট কাইন্ডলি আপোনালোকে এই কোৱেশ্চনটো লিখিব আৰু আমালে মেইল কৰি পঠাই দিব ঠিক আছে the Guwahati declaration under BRICS cooperation marks a new phase in the Assam's diplomatic and strategic importance discussed with the reference of anti-drug cooperation actis policy and Assam's development prospect to 150 words ot আপোনালোকে লিখিব পাৰে ঠিক আছে যিমান আমি ডিসকাশন কৰিছো it is more than enough to write this answer okay so now second topic is node to river dolphin conservation plan okay node means
specifically allow করা হয়েছে okay permit করা হয়েছে okay that's note to river dolphin conservation plan key context আছিল the governing body of the national compensatory afforestation fund management and planning authority in short ami jak campa boli ko okay recently held its 7th meeting chaired by union environment minister. Okay, it approves a suite of new wildlife conservation projects and ecological restoration scheme, signaling a shift from the conservational afforestation to landscape-based ecological restoration and species-specific conservation. আগত কি হৈছিলে স্পেসিফিক এই মিটিং এটা হৈছে যত ইউনিয়ন এনভাইৰনমেন্ট মিনিষ্টাৰ চেয়াৰ কৰিছে এই মিটিংটো কোনে কৰাইছিলে স্পেসিফিক্যালি ক্যাম্পাই ওকে এই মিটিংত এটা সিদ্ধান্ত লোৱা হৈছে এই মিটিংৰ সিদ্ধান্তটো হ'ল আমি কনভেনশনাল এফৰেষ্টেশন যেতিয়া গছ কটা যায় বা ঠাই এটা খালি কৰা যায় তেতিয়া গছ কনভেনশনাল কি কৰি দিও আমি নতুন গছৰ পুলি সেপলিংস বোৰ তাত লগাই দিও এফৰেষ্টেশন কিন্তু এই মুডটোৰ পৰা আমি সুইফট কৰি এতিয়া নতুন এটা মুড ল্যান্ডস্কেপ বেস ইকোলজিক্যাল ৰেষ্টৰেশন ওকে ইকোলজিক্যাল ৰেষ্টৰেশন কৰিম কিন্তু আমি এই এৰিয়াটোৰ ল্যান্ডস্কেপ বেসড কৰিম আৰু স্পেসিফিক স্পেসিসৰ ক্ষেত্ৰতে আমি বেছি ধ্যান দিম ধৰি লও আমি অসমৰ যদি এফৰেষ্টেশন কৰিব লাগে অসমৰ কোনটো স্পেসিস বেছি ভালকে ফ্লোৰিশ কৰিব পাৰে ঠিক আছে সেই স্পেসিসৰ ওপৰত বেছি ধ্যান দিম যদি মধ্যপ্ৰদেশত কৰিব লাগে মধ্যপ্ৰদেশৰ স্পেসিফিকছত বেছি ধ্যান দিম তো স্পেসিফিক কনজাৰভেশনত আমি বেছি গুৰুত্ব আৰোপ কৰিব লাগে ওকে সো হোৱাট ইজ ক্যাম্পা ক্যাম্পা ইজ আ স্ট্যাচুটৰী ফ্ৰেমৱৰ্ক ওকে কেতিয়া এস্টাবলিশ হৈছিল এস্টাবলিশ এট দ্য সেন্ট্রাল এন্ড স্টেট ইউটি লেভেল আন্ডার দ্য CAF Act, Conservation Afforestation Fund Act 2016. Okay, effect from 2018. Your background ki is Supreme Court order to create the Conservation Afforestation Fund in 2002 and constituted ad hoc campaign 2006. Okay, kuntu case asil TN Godavaram case. Okay. Mandate ki manage fund collected from for compensatory afforestation and net present value of the diverted forest land. এতিয়া diverted forest land ক্ষেত্ৰত ঠিক আছে net present value বা CAF এই ফান্ডবোৰ যিমান কালেক্ট হয় ইয়াক মেনেজ কৰা কাম হৈছে ক্যাম্পাৰ ঠিক আছে সো ফান্ড স্ট্ৰাকচাৰ ফান্ড আর ইন্টারেস্ট বিয়ারিং ওকে এই ফান্ডবোৰ ইন্টারেস্ট বিয়ারিং হয় নন ল্যাপসেবল মানে এবাৰ এলট কৰাৰ পাছত এই ফান্ডটো ল্যাপস হৈ না যায় ওকে ম্যাদ খেকোৱাৰ পাছতো এই ফান্ডবোৰ তাতে থাকিব ইউজ কৰিবলৈ ৰেডি থাকিব ল্যাপস হৈ না যায় সো স্পেসিফিক্যালি 90% goes to the state or UTs and 10% is retained with the center. Accountability card থাকে accounts are audited annually by CAG comptroller and auditor general. Use কি হয় এই ক্যাম্পাই কি করায় এফরেস্টেশন ক্যাচমেন্ট ট্রিটমেন্ট ওয়াইল্ড লাইফ ম্যানেজমেন্ট হিউম্যান ওয়াইল্ড লাইফ কনফ্লিক্ট মিটিগেশন ভিলেজ রিলোকেশন এইবোৰ কাম স্পেসিফিক্যালি এই ক্যাম্পাই করবায় ঠিক আছে সো হোয়াট ইজ নেট প্রেজেন্ট ভ্যালু এতিয়া আমি অলরেডি ইয়াত পাইছিলো যে নেট প্রেজেন্ট ভ্যালু আর যেটো ফান্ড এই ফান্ডটো ক্যাম্পাই কালেক্ট করে সো হোয়াট ইজ নেট প্রেজেন্ট ভ্যালু সো ডেফিনেশন টু হইছে ইট ইজ আ মনিটারি ভ্যালু অফ lost ecological services when forest land is diverted to non-forest land. যেতিয়া এটা forest land non-forest land লৈ divert কৰি দিয়া হয় এই non-forest land divert হোৱাৰ ফলত কিমান monetary value loss হল এই ফৰেষ্টৰ পৰা যিমান monetary value loss হল তাৰ calculation monetary value কে কোৱা হয় net present value, the monetary value of the lost ecological services when forest land is diverted for the non-forest land. Okay, your obligation here the user agency must pay NPV plus all afforestation cost. এতে জি কৰা কি ব্যক্তি বা জিগুটো এজেন্সিয়ে এই এৰিয়াটোক ডিফৰেস্ট কৰি আছে বা নন এগ্ৰিকালচাৰাল ল্যান্ডলে লৈ আছে নন ফৰেষ্ট ল্যান্ডলে কনভার্ট কৰি আছে হেই গৰাকী হেই এজেন্সি বা হেই গৰাকী ব্যক্তিয়ে গুটেই নেক্সট এফৰেষ্টেশনৰ খৰচু মানে পুনৰ গছ লগোৱা বেলেগ ঠাইত লগোৱাৰ খৰচু তথা এটা এনপিভি নেট প্ৰেজেন্ট ভ্যালু গুটেই এই যিমান ফৰেষ্ট নন ফৰেষ্ট কৰা হৈছে ফৰেষ্ট এৰিয়াক ইয়াৰ যেটো মনিটাৰি ভ্যালু পে কৰিব লগা হয় ইয়াকে এনপিভি বুলি কোৱা ঠিক আছে
Land requirement, the user agency must provide equivalent non-forest land or undertake afforestation on twice the area of the degraded forest land. এতিয়া যিমান degraded forest land আছে যিমান non forest land কৰি পেলাইছে তাৰ দুগুণ এৰিয়া তেওঁলোকে afforestation কৰিব লাগিব ঠিক আছে importance of the Brahmaputra for river dolphins এতিয়া আমি আহো কি ইম্পৰ্টেন্স আছে আমি স্পেসিফিক্যালি কেম্পা আৰু এনপিভিৰ বিষয়ে জানিলো এতিয়া ব্ৰহ্মপুত্ৰৰ ডলফিনৰ বিষয়ে কনজাৰভেশনৰ কথা কোৱা হৈছে যেতিয়া ব্ৰহ্মপুত্ৰ ইজ ওয়ান অফ দ্য মোস্ট ইম্পৰ্টেন্ট হ্যাবিটেট ফৰ দ্য গ্যাংগেটিক ৰিভাৰ ডলফিন ইন ইন্ডিয়া ভাৰতবৰ্ষৰ গ্যাংগেটিক ৰিভাৰ ডলফিন প্ৰায় 6324 টা গ্যাংগেটিক ৰিভাৰ ডলফিন পোৱা যায় তাৰে 584 টা রিভার ডলফিন একমাত্র ব্রহ্মপুত্রত আৰু 51টা রিভার গ্যাংগেটিক রিভার ডলফিন ব্রহ্মপুত্ৰৰ উপনৈ সমূহত বা ট্ৰিবিউটাৰিজ সমূহত পোৱা যায় ঠিক আছে এই ডেটাটো আপোনালোকে মনত ৰাখিব ঠিক আছে why this conservation plan is important কিয় ডলফিনৰ কনজারভেশন কৰাটো বহুত বেছি ইম্পৰ্টেন্ট ফাৰ্স্ট টু চাওক protection of the endangered species the dolphin kotha ko the Ganges water dolphin is an endangered species so protection of endangered species is must that's why conservation of dolphin is necessary and a dedicated action plan can help protect the population in the Brahmaputra basin okay yar karone eta dedicated action plan lagibo river health indicator এটা ডলফিন সেই সমূহ ৰিভাৰতে থাকে যি সমূহ ৰিভাৰৰ পানী একেবাৰে শুদ্ধ হৈ আছে যমুনাৰ নিচিনাকে প্ৰদূষিত কিয়নো দিল্লীৰ গোটেই ইন্ডাষ্ট্ৰিয়েল ওয়েষ্টটো আহি যমুনাত পৰে ঠিক আছে আপোনালোকে বহুতবাৰ নিউজত শুনিছেও চাগে যমুনাৰ প্ৰদূষণ বুলি ঠিক আছে ব্ৰহ্মপুত্ৰ কিমান এটা প্ৰদূষিত নহয় সেই কাৰণে ব্ৰহ্মপুত্ৰৰ পানীত ডলফিন পোৱা যায় আৰু ডলফিন পানীত পোৱা মানে কি এইটো হৈছে এটা ইন্ডিকেটৰ স্পিচিস যেটা এই স্পিচিসে ইন্ডিকেট কৰে যে the health of the ecosystem is good sustainable okay dolphins are the top aquatic predators their presence indicate the healthy river ecosystem decline in the dolphin population means decline in the river health okay Assam's biodiversity importance Assam is already known for the species like one-horned rhinoceros Asian elephants wild buffalo, golden langur, Gangetic river dolphins. River dolphin conservation adds importance of the Assam biodiversity. Okay. That's how why the conservation plan is important. Up next, support to project dolphin. Specifically, the plan can strengthen the India's broader project dolphin. Project dolphin focus on the conservation both riverine and marine dolphins. Okay. It aims to protect the dolphins habitat, reduce threat and involves local community. Local community ko ei dolphin conservation enlarge korar kotha kowa hoisile. Scientific conservation to ki hoy the study can help generate scientific data on population status, breeding area, threat zone kuntu hoy dolphinor karone, mitigation pattern ki hoy, habitat quality kenekwa, impact of the human activities or keep impact pore dolphinot এইটো কথা চাব পাৰি way forward কি লিখিম ইয়াত scientific survey and monitoring or দৰকাৰ acoustic monitoring drone survey GPS mapping satellite based river monitoring এইটো কৰিব পাৰি dolphin conservation zone বনাব পাৰি ঠিক আছে community based conservation effort লগাব পাৰি regulate river traffic speed limits for boats and dolphin habitats dolphin safe navigation route control excessive noise from machined vessel ঠিক আছে stop destructive fishing okay কিছুমান এনেকুৱা electric fishing electronic fishing যেনেকে ঝটকা দি ইলেক্ট্ৰিকৰ শক দি মাছ মৰা এই প্ৰথাটো বন্ধ কৰিব লাগে blast fishing bomb blast কৰি fishing কৰাটো বন্ধ কৰিব লাগে যাতে ডলফিনৰ habitat to loss নহয় okay link conservation with livelihood promote ecotourism but strict guidelines train local youth as a river guides and conservation volunteer okay from this topic আমি যিমান ডিসকাশন কৰিলো এটা প্ৰিলিমছ প্ৰ্যাকটিস কোৱেশ্চন দিয়া আছে ওকে এই কোৱেশ্চনৰ উত্তৰ আপোনালোকে কমেন্ট সেকশনত দিব and a mains question is there discuss the significance of the river dolphin conservation plan for Assam with special reference to the Brahmaputra river ecosystem, biodiversity conservation and community participation. So, a 150 words at a question to apnaloke attempt koribo.
নেক্সট থাৰ্ড টপিকত আহি যাওঁ আজিৰ ৰিভাইভেল অফ দ্য সৰ্থেবাৰী বেল মেটেল ইণ্ডাষ্ট্ৰী কাঁহ পিতলৰ যিটো স্পেচিফিকেলি বিখ্যাত অসমৰ এটা স্পেচিফিক এৰিয়া কাঁহ পিতলৰ কাৰণে সৰ্থেবাৰী ঠিক আছে so the Assam government has announced a 4-year roadmap for reviving the historic Khorthebari bell metal industry. Khorthebari bell metal industry revive কৰাবলৈ পুনৰুদ্ধাৰ কৰাবলৈ ভাৰত অসম চৰকাৰে 4 বছৰীয়া এটা প্লান বা স্ট্ৰেটেজি হাতত লৈছে the proposed plan focus on the infrastructural development financial support improved marketing facilities skill enhancement and promotion of GI tag bell metal products এই specific activities বোৰ কৰোৱাব financial support marketing skill development GI tag promotion এইবোৰ কৰা হ'ব the initiative aim to revitalize one of the Assam's oldest traditional industry and make it the economically sustainable and competitive to the modern market so historical background to ki ei কাঁহ পিতলৰ jitu প্ৰকল্প সৰ্থেবাৰীৰ কাঁহ পিতলৰ jitu industry ei industry to আজি নহয় 6th to 7th century specifically কুমাৰ ভাস্কৰ বৰ্মনৰ সময়ত বৰ্মন ডাইনাষ্টিৰ কুমাৰ ভাস্কৰ বৰ্মনৰ ৰজা কেতিয়া হৈছিল 594 ওকে তো তেওঁৰ সময়ত 6th to 7th centuryৰ কিয়নো এই আমাৰ সৰ্থেবাৰীৰ উল্লেখ বা সৰ্থেবাৰীত নিৰ্মিত কাঁহ পিতলৰ সামগ্ৰী আমি জানো যে কুমাৰ ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনলৈ এটা পেইন্টিং পঠাইছিল স্পেচিফিকেলি তাক কোৱা হয় পাত আৰু তুলিকা সেই পেইন্টিংৰ লগত আন গিফ্টটো পঠাইছিল এই গিফ্ট সমূহত কাঁহ পিতলৰ গিফ্ট সৰ্থেবাৰীত প্ৰডিউস হোৱা কাঁহ পিতলৰ গিফ্টটো আছিল সো হিষ্ট্ৰী অফ দ্য সৰ্থেবাৰী বেল মেটেল is related to that period of also okay তাৰ পাছত যেতিয়া আমি মিডাইভেল অসমত আহোম পিৰিয়ডত যেতিয়া আহি যাওঁ স্পেচিফিকেলি আমি আহোম পিৰিয়ডত গম পাওঁ স্বৰ্গদেউ শিৱসিংহৰ সময়তো স্পেচিফিকেলি আৰ্টিসানছ সকলে ৰয়েল পেট্ৰনেজ ৰিসিভ কৰিছিল আৰু তেওঁৰ সময়তে খৰাই বটা বানবাটি কাঁহী লোটা চৰাই এই আদি স্পেচিফিক বেল মেটেলৰ খা সামগ্ৰী utensils ঠিক আছে utensils temple utensils ceremonial object gradually become an integral part of the Assamese culture specifically স্বৰ্গদেউ শিৱসিংহৰ সময়তে এই সমূহ বাচন বৰ্তনৰ পপুলাৰিটি বা প্ৰচলন অসমীয়া সমাজ ব্যৱস্থাত বহুত বেছি হ'বলৈ ধৰিলে কাঁহ পিতলৰ আচবাবৰ স্পেচিফিক আমি চাওঁ খৰাই বটা বানবাটি কাঁহী ঠিক আছে lota horai so why the Khorthebari bell metal industry important kyo এতিয়া আমি হিষ্ট্রি তো গম পালো Khorthebari bell metal industry কিন্তু কিয় important so it is located in Assam's Borpeta district Khorthebari kot Borpeta district the Khorthebari bell metal industry is among the India's oldest surviving traditional metal craftsmanship okay bharator traditional craftsmanship ভিতৰত অন্যতম হৈছে অসমৰ Khorthebari bell metal industry for generations skilled artisans have produced household utensils religious objects okay and decorative articles from the bell metal local known as ka okay so এই কামটো কোনোবা যিসকল পৰিয়াল তাত জড়িত হৈ আছে তেওঁলোকে নিজৰ পূৰ্বপুৰুষৰ পৰা একেবাৰে মানে জেনাৰেশন বাই জেনাৰেশন এই কামটো কৰি আছে yes so the craftsmanship the skill is preserved by some of the family of that particular area which government of India or government of Assam wants to be preserved okay যেটো প্ৰিজাৰ্ভ কৰি ৰাখিব লাগে কিয়নো এসময়ত গৈ এতিয়া লাহে লাহে বেল মেটেল ইন্ডাষ্ট্ৰিৰ স্পেচিফিক্যালি ৰিলেভেন্স টু কমি গৈ আছে ইয়াক ৰিভাইভ কৰোৱা মানে এই বেল মেটেল ইন্ডাষ্ট্ৰিৰ ইম্পৰ্টেন্স টু বঢ়াই দিয়া মানুহৰ মাজত এই বেল মেটেল ইন্ডাষ্ট্ৰিটোক পপুলাৰাইজ কৰি দিয়া যাতে বেল মেটেল ইন্ডাষ্ট্ৰিৰ যেটো ডিক্লাইনিং ফেজ টু আকো আপস্ট্ৰিম হৈ যায় বা আৰু ভাল হৈ যায় ভাল পক্ষত গুছি যায় যাতে বেল মেটেল ইন্ডাষ্ট্ৰিও এটা ৰিকগনিশ্যন পায় কিয়নো এই বেল মেটেল ইন্ডাষ্ট্ৰিটো আজিৰ নহয় তাহানিৰ পৰা ভাৰতীয় সভ্যতা সংস্কৃতি অসমীয়া সভ্যতা সংস্কৃতিৰ লগত জড়িত এটা ইন্ডাষ্ট্ৰি হয় ওকে সো মেজৰ announcement by the government of Assam কি কৰিছে
Assam government has proposed a comprehensive revival strategy to improve the economic viability and global competitiveness of the industry. So major initiative কি কি লইছে redevelopment of the existing bell metal development center at খৰতেবাৰী bell metal development center যেটো আগতো আছিল এতিয়া তাক redevelop কৰা হ'ব establish a craft village of to promote the traditional manufacturing and cultural tourism এটা craft village promote কৰা হ'ব যাতে মানুহে তাত চাবলৈ যাব পাৰিব কাঁহ পিতলৰ বাচন নিৰ্মাণ কৰা কাঁহ পিতলৰ আজবাব নিৰ্মাণ কৰা যেটো দৃশ্য স্পেসিফিক্যালি আমি টুৰিজমৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পাৰো আৰু ক্ৰাফট ভিলেজ হিচাপে এটা ভিলেজ প্ৰমোট কৰা হ'ব ইমপ্ৰুভমেন্ট অফ দা ৰোড কানেক্টিভিটি অফ দা প্ৰডাকশন এৰিয়া ঠিক আছে ইয়াৰ ফলত কি হ'ব স্পেসিফিক এৰিয়াৰ খৰতেবাৰী ৰোড কানেক্টিভিটি উইথ গুৱাহাটী কিয়নো বাহিৰৰ মানুহ যেতিয়া আহিব প্ৰথমতে গুৱাহাটীত আহিব গুৱাহাটীৰ পৰা আহে বৰপেটা যাব খৰতেবাৰী যাব ওকে Then development of the dedicated marketing and sales center, promotion of the greater artisans registration under the geographical indication tag. The GI product, bell metal GI tag পাই থৈছে এটা GI tagৰ কাৰণে specifically তাত produce কৰিবলৈ হলে registration কৰিব লাগে so আৰু craftsmen সক GI ৰ আন্ডাৰত registration কৰোৱা হ'ব যাতে GI product টো মাৰ্কেটত বেছি আদৰ পায় ঠিক আছে So here conclusion of আমি কি লিখিব পাৰিম revival of the খৰতেবাৰী bell metal industry is important for the both cultural preservation and rural economic development ঠিক আছে যেতে কালচাৰ আৰু rural economic developmentৰ কথা আহে আমি সিধা bell metal industry of খৰতেবাৰীৰ example ল'ব পাৰো ঠিক আছে so from this discussion this is your practice question of prelims and this is the practice question of mains discuss the cultural and economic significance of the খৰতেবাৰী bell metal industry what measures are needed for its revival okay কি measures revival or karone lage bahut beshi easy question hoy I know apnaloke ei question to practice bahut bhalke kori lobo thik ase aru jiman ami discussion korisu ei topic to uporot gutei ei proshno to hoi jabe and the final topic and the fourth topic of the day Chinese geologists question safety of the Brahmaputra mega dam in Tibet apnaloke jane je China Brahmaputra পানী ৰোধ কৰি তাৰ পৰা ইলেক্ট্ৰিচিটি জেনাৰেট কৰিবলৈ ব্ৰহ্মপুত্ৰৰ ওপৰত তিব্বতত এটা বান্ধ নিৰ্মাণ কৰি আছে হয়নে ষ্টাডি কিন্তু তেতিয়া এই নিউজত কোৱা হৈছে যে চাইনিজ এগৰাকী জিঅলজিষ্টে এটা কনসার্ন ৰেজ কৰিছে যে concern over the safety of the China's mega hydropower project on the river Brahmaputra in the region of Tibet. The study found that active fault line known as the Phaizen fault ঠিক আছে এতে জিওলজিস্ট গৰাকীয়ে ষ্টাডিত কৈছে যে এই এৰিয়া জি এৰিয়া তিব্বতৰ জিটো এৰিয়াত এই ড্যামটো বনোৱা হ'ব তাত অলৰেডি হিষ্টৰিক্যালি এটা ফল্ট লাইন আছে আৰু এই এৰিয়াটো সিসমিক্যালি হাইপার অ্যাক্টিভ জোন হয় সিসমিক্যালি হাইপার অ্যাক্টিভ জোন মানে সৰ্বাধিক আশংকা থাকে এই এৰিয়াত ভূমিকম্পৰ প্ৰৱণতা বা ভূমিকম্প অহাৰ সৰ্বাধিক প্ৰৱণতা থাকে ঠিক আছে সো ফল্ট লাইন কাক কোৱা হয় আমি দেখাই দিও ফল্ট লাইন ইয়াৰলং সাংপো আমি জানো যে তিব্বতত ব্ৰহ্মপুত্ৰৰ নাম কি হৈ যায় ইয়াৰলং সাংপো ওকে ইয়াৰলং সাংপোত এইখিনিতে প্ৰজেক্ট সাইট হৈ আছে আৰু এই প্ৰজেক্ট সাইটৰ ওচৰতে এনেকে ফেইজন ফল্ট অৱস্থিত এই ড্যামৰ ওচৰতে this is an active fault line may impact the stability of the dam okay so this fault line may affect the structural stability এই fault line এ কি কৰি দিব পাৰে structural stability কেতিয়া ভূমিকম্প আহি গুটেই বান্ধটো কি হৈ যাব পাৰে destroy হৈ যাব পাৰে ঠিক আছে আৰু ইয়াৰ ফলত কি হ'ব ইন্ডিয়াৰ কনসার্ন কি নহলে চাইনাত কিবা হৈ আছিল আমি কিয় পঢ়িলো হয় কিন্তু চাওক যদি ব্ৰহ্মপুত্ৰত তেনেকুৱা বান্ধ নিৰ্মাণ হয় আৰু কেনেবাকে যদি কেতিয়াবা আৰ্থকুৱেক আহি গল আৰু এই বান্ধটো খহি পৰে তেতিয়া ইয়াৰ ডাইৰেক্ট ইম্প্যাক্টটো কোনে পাব ইয়াৰ ডাইৰেক্ট ইম্প্যাক্ট একদম নিয়ারেস্ট থকা এটা ষ্টেট ভাৰতৰ ষ্টেট যাক আমি অৰুণাচল বুলি কওঁ এই অৰুণাচলত ইয়াৰ প্ৰভাৱ পৰা দেখা যাব সেই কাৰণে ইন্ডিয়াৰ এই ইয়াত এই নিউজটোত বহুত বেছি কনসার্ন হৈ আছে ওকে what is the main concern the proposed mega dam is located in the seismically active Himalayan region আমি জানো হিমালয়ৰ ৰিজন যত অসমো পৰে এই এৰিয়াটো হাইপাৰ সিসমিক্যালি অ্যাক্টিভ জোনৰ ভিতৰত পৰে যত খৰবুচ্চ যেটো আকাংক্ষা থাকে যে এইখিনি এৰিয়াত বহুত বেছি ফ্ৰিকুৱেন্টলি আৰ্থকুৱেক আহিব পাৰে আৰু আৰ্থকুৱেকৰ
বহুত বেছি ডিস্ট্ৰাকটিভ এৰিয়াও এইটো হ'ব পাৰে ঠিক আছে the study highlights the Faizan fault has been active since Pleistocene period or পরে এই যেটো Faizan fault active হৈ আছে okay এইটো a continuous fault activity has weakened the surrounding rocks. This can increase the risk of landslide, earthquake, structural damage, reservoir instability, and sudden water release, downstream flooding. এইটো হৈ যাব পাৰে why the region is geologically sensitive কিয় আমি জানো যে টিবেট টু কোও আমি roof of the world কিয়নো এই এৰিয়াটো অলপ altitude আছে it is lies in the highly active seismic zone the Himalaya were formed due to the collision of Indian plate and Eurasian plate Indian plate আৰু Eurasian plateৰ ফলত চাওক Indian plate ঠিক আছে Indian plate আৰু Eurasian plateৰ collisionৰ ফলত এই গোটেই এৰিয়াটো হিমালয়াৰ উৎপত্তি হৈছিল ঠিক আছে হিমালয়া উৎপত্তি হৈছিল এইখিনিত সো এই যেটো ৰিজন স্পেসিফিক্যালি আমাৰ ভাৰতৰ উত্তৰ পূব ভাৰতৰ কথাই কও বা উত্তৰ ভাৰতৰ কথাই কও উত্তৰ প্ৰদেশ বিহাৰ এইবোৰ ৰিজন ওকে স্পেসিফিক্যালি জম্মু এণ্ড কাশ্মীৰ অৰুণাচল প্ৰদেশ অসম এইবোৰ ৰিজন আৰু এইফালে তিব্বতৰ ৰিজন এইটো সিসমিক জোন হয় সিসমিক জোন ঠিক আছে আৰু এই সিসমিক জোনটো কেনেকুৱা সিসমিক জোন এনেকুৱা ধৰণৰ সিসমিক জোন যেটো একদম হাইয়েষ্ট ক্যাটেগৰি অফ দ্য সিসমিক জোন ওকে সো ইয়াত আৰ্থকুৱেক অহাৰ প্ৰৱণতা চান্সেস তো বহুত বেছি হৈ থাকে ঠিক আছে সো এই ইন্ডিয়ান প্লেট এন্ড ইউরেশিয়ান প্লেটৰ কলিজনত কারণে এই সিসমিক activityৰ chances বেশি হৈ থাকে because of the tectonic movement the region is prone to earthquake landslide glacial lake outburst soil and rock instability okay এতিয়া 2017 সনত এইখিনি এৰিয়াতে এটা earthquake আইছিল যাৰ নাম মিলিন okay এটো 6.9 ম্যাগনিটিউডৰ এটা earthquake আই অলৰেডি এটা এইটো এভিডেন্স কৰি গৈছে যে এই Faizan faultৰ ওচৰত মেগা ড্যাম কনস্ট্ৰাক্ট কৰাটো ইট ইজ not so viable কিয়নো এই ড্যামটো আৰ্থকুৱেকৰ ক্ষেত্ৰত বহুত বেছি vulnerable হৈ যাব পাৰে ঠিক আছে সো চ্যালেঞ্জেস ফৰ ইণ্ডিয়াৰ কাৰণে কিয় চ্যালেঞ্জেস এই ড্যামটোৰ স্পেসিফিক্যালি ফল্ট লাইনত আছে বুলি লিমিটেড কন্ট্ৰোল ওভাৰ দা আপস্ট্ৰিম এক্টিভিটিজ এতে ইণ্ডিয়াৰ ক্ষেত্ৰত কি হৈ যায় যেতিয়া ইণ্ডিয়াৰ ক্ষেত্ৰত এটা প্ৰবলেম হৈ যায় যে যেতিয়া ব্ৰহ্মপুত্ৰ ঠিক আছে ব্ৰহ্মপুত্ৰ এইখিনি মানসৰোবৰৰ ওচৰৰ পৰা এই এটা গ্লেচিয়াৰ ঠিক আছে চাময়ুংডেং গ্লেচিয়াৰ বা কুপি গ্লেচিয়াৰৰ পৰা বৈ আহে যেতিয়া বৈ আহে তিব্বতৰ ফালৰ পৰা হৈ আৰু যেতিয়া নামসা বৰুৱাৰ পৰা অৰুণাচল খুমাই ঠিক আছে এইখিনিতে যদি এইখিনি এৰিয়াতে যদি ড্যাম দিয়া হয় ওকে আৰু এই এৰিয়াটো হৈ গল এই এৰিয়াটো হৈছে আপস্ট্ৰিম এৰিয়া আপ এৰিয়া ঠিক আছে আৰু আমাৰ অৰুণাচলৰ এই গোটেই এৰিয়াটো হৈ যায় কি ডাউনস্ট্ৰিম এৰিয়া এতিয়া যদি কেনেবাকে ইয়াৰ ড্যাম কলেপস হয় এইখিনি এই এৰিয়াৰ ড্যাম কলেপস হয় ইয়াৰ গোটেই ফ্লাড বা পানী sudden release of the water and flooded this region okay এই অৰুণাচল গোটেইটো এফেক্ট হ'ব এইটো হৈছে আমাৰ কাৰণে সবতকে ডাঙৰ এটা কনসার্ন okay limited control over the upstream activities in Tibet lack of binding India China river water treaty difficulty in verifying China's claim about safety and ecological protection okay seismic vulnerability in eastern Himalayas Assam existing flood and erosion problem অসমতো অলরেডি আছে আৰু এই ফলৰ পৰা আহি গলে আৰু বেছি প্ৰবলেম হৈ যাব need for the stronger scientific and monitoring of the Brahmaputra flow ঠিক আছে ইয়াৰ way forward কি লিখিব পাৰো strengthen hydrological monitoring hydrological satellite data remote sensing okay river gauge station must be strengthened okay demand greater transparency China ক আমি ডিমান্ড কৰিব লাগে যে greater dam design আমাক দিয়ক water release pattern আমাক কক safety means measures to আমাক কক ঠিক আছে আমি এইটো ডিমান্ড কৰিব পাৰো at least পানীটো আমাৰ ফালে আহিব একো নহলেও ডিমান্ড তো কৰিব পাৰো জানো নিদিয়ে ঠিক আছে আমি লিখিবতো পাৰো
developed early warning system. Okay, Arunachal Pradesh need to a strong flood early warning mechanism. Okay, so এইবোৰৰ ওপৰত ভিত্তি কৰি গোটেই টপিকৰ ওপৰত ভিত্তি কৰি এটা প্ৰিলিমছ প্ৰেক্টিস কোৱেশ্চন দিয়া হৈছে and the mains practice question. China's proposed mega dam on the Brahmaputra in Tibet raised serious concern of for the India's water security and disaster management. Discuss the with the special reference to Assam. এনেকুৱা question direct আহি যাব পাৰে কিয়নো disaster management ৰ পৰা বহুত বেছি question আহে আৰু এই চাইনাৰ যেটো ড্যাম এটো হট নিউজতো আছে সো স্পেসিফিক্যালি এই কোৱেশ্চনটো আৰ সম্ভাৱনা বেছি ঠিক আছে সো আজিৰ গোটেই ডিসকাশনত আমি এই চাৰিটা টপিক আলোচনা কৰিলো ঠিক আছে মেইনস এন্ড প্ৰিলিমস এতিয়া আমি মেইনস ওৰিয়েন্টেড অলপ বেছি কৰি আছো ঠিক আছে কিয়নো মেইনস আহি আছে আপোনালোকৰ সো যদি আপোনালোকৰ সকলো টপিক বুজি পাইছে চাৰিটা মই মেইনসৰ প্ৰেক্টিস কোৱেশ্চনো দিছো এই কোৱেশ্চনবোৰ আপোনালোকে এই টপিকবোৰৰ ওপৰত ভিত্তি কৰি এই কোৱেশ্চনস বোৰ এনসার লিখিব আৰু আপোনালোকে আমাৰ মেইল আইডিত মেইল কৰি দিব ঠিক আছে so thank you everyone for attending the class. We'll meet again in the next week. Okay, আৰু এই সপ্তাহৰ সম্পূৰ্ণ সাম্প্ৰতিক ঘটনাৱলী কাৰেন্ট এফেয়াৰ্স লৈ আকৌ লগ পাম অহা সপ্তাহলৈ সকলো ভালে থাকক কুশলে থাকক জয় আই অসম